নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম 72 বছৰৰ পাছত মহাশিৱৰাত্ৰিত ঘটিছে দুৰ্লভ সংযোগ। এই সাত ৰাশিৰ ভাগ্যত লাগিব লটাৰী, গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এইবাৰ মহাশিৱৰাত্ৰিত এই সাত ৰাশিৰ খুলিব ভাগ্য। এই ৰাশিৰ ওপৰত থাকিব স্বয়ং মহাদেৱৰ অসীম কৃপা। বন্ধুসকল, মহাশিৱৰাত্ৰি পৰ্ব ভগৱান মহাদেৱ শিৱৰ আৰাধনাৰ বাবে বিশেষ মহত্ব ৰৈছে। তেওঁ প্ৰিয় ভক্তসকলে গোটেই বছৰটোত এই মহাশিৱৰাত্ৰি পৰ্বৰ বাবে অপেক্ষাত থাকে। এই দিনটিত মহাদেৱ শিৱক প্ৰসন্ন ৰখাৰ বাবে ভক্তসকলে ব্ৰত, উপবাস, পূজা, আৰাধনা আদি কৰে যাতে তেওঁলোকৰ মনোবাঞ্ছা পূৰ্ণ হয়। মানা হয় যে এই দিনটিতেই মহাদেৱ শিৱ আৰু পাৰ্বতীৰ বিবাহ হৈছিল, গতিকে এই দিনটিত মহাদেৱ শিৱ খুব প্ৰসন্ন অৱস্থাত থাকে। গতিকে বিধি বিধানেৰে এই দিনটিত মহাদেৱ শিৱৰ পূজা আৰাধনা কৰিলে ব্যক্তিৰ সকলো মনৰ ইচ্ছা পূৰ্ণ হৈ উঠে। এইবাৰ এই মহাশিৱৰাত্ৰিত কেইটামান শুভ সংযোগ ঘটিছে। এইবাৰ মহাশিৱৰাত্ৰিত বিশেষ কেইটামান শুভ সংযোগৰ ভিতৰত থাকিব অমৃত সিদ্ধি যোগ, সৰ্বাসিদ্ধি যোগ, ধনযোগ আৰু ৰাজযোগৰ নিৰ্মাণ ঘটিব। লগতে কেইবাটাও গ্ৰহৰ জ্যোতি থাকিব। এইবাৰ এই মহাশিৱৰাত্ৰিত বুধ, শুক্ৰ, শনি আৰু মংগলৰ জ্যোতি থাকিব। ইয়াৰ কাৰণত এইবাৰ এই মহাশিৱৰাত্ৰি বিশেষ হিচাপে থাকিব, যাৰ দ্বাৰা এইবাৰ এই মহাশিৱৰাত্ৰিত এই সাত ৰাশিৰ ভাগ্যত লাগিব লটাৰী। আৰু এইবাৰ এই মহাশিৱৰাত্ৰি পৰ্ব 1 মাৰ্চ মংগলবাৰে পৰিছে। এই দিনটিত পুৱা 3:16 পৰা এই মহাশিৱৰাত্ৰিৰ শুভতিথি আৰম্ভণি হ'ব আৰু 2 মাৰ্চৰ দিনৰ 10:00 সমাপ্তি ঘটিব। এই দিনটিত ঘটা দুৰ্লভ সংযোগৰ লগতে এই দিনটিত শিৱনামক যোগ থাকিব। এই যুগত ভগৱান শিৱৰ বিশেষ আশীৰ্বাদ লাভ হয়। মনৰ কামনা পূৰ্ণ কৰাৰ বাবে এই যুগ অতি উত্তম হয়। এই যুগত যিকোনো ধৰ্ম, কৰ্ম বা মাংগলিক কাৰ্য আদি আৰম্ভণি কৰিব পাৰে। এই দিনটিত কৰা প্ৰত্যেক কাৰ্যতেই মহাদেৱৰ কৃপা লাভ হয় আৰু সকলো কাৰ্যই হৈ উঠে সিদ্ধি। গতিকে জানো আহক, এই মহাশিৱৰাত্ৰিৰ শুভ সংযোগৰ প্ৰভাৱ কোনকেইটা ৰাশিৰ বাবে ভাগ্যশালী হিচাপে থাকিব আৰু এই সময়ছোৱাত এই ৰাশিৰ কি কি লাভ ঘটিব পাৰে। বন্ধুসকল, ইয়াৰে ভিতৰত প্ৰথম ৰাশিটি হৈছে মেঘ ৰাশি। এই ৰাশিৰ বাবে এই সময় থাকিব অধিক লাভকাৰী হিচাপে। এই সময়ত মহাদেৱ শিৱৰ বিশেষ কৃপা আপোনাৰ ওপৰত থাকিব, যাৰ দ্বাৰা যি কাৰ্য বহুদিনৰ পৰা ধৰি পৰি আছিল বা যি কামত বাধা উৎপন্ন হৈ আছিল, সেই কামত এই সময়ত আপুনি অৱশ্যেই সফলতা পাব, সেই কামত আপুনি লাভ পাব। চাকৰিৰ ক্ষেত্ৰত কৰা প্ৰয়াস এই সময়ত আপোনাৰ বাবে শুভ হিচাপে থাকিব। কাৰ্য, চাকৰি, ব্যৱসায়ৰ দিশত এই সময়ত শুভ পৰিণাম লাভ হ'ব। লগতে মহাদেৱৰ কৃপাৰ দ্বাৰা এই সময়ত ডাঙৰ ধন লাভ ঘটিব পাৰে। ব্যৱসায় বৃদ্ধিৰ লগতে ব্যৱসায় আপোনাৰ বিস্তাৰ পাব। নতুন ব্যৱসায়ীসকলৰ বাবেও এই সময় অধিক শুভ হিচাপে ৰ'ব। বন্ধুসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে তুলা ৰাশি। এই সময়ত এই ৰাশিৰ চাকৰিও ব্যৱসায়ত সফলতা মিলিব। মহাদেৱৰ কৃপাত এই ৰাশিৰ সকলো দিশতেই ইতিবাচক ফল লাভ হ'ব। বেৰোজগাৰসকলৰ বাবে ৰোজগাৰৰ ভাল দিশ প্ৰাপ্ত হ'ব। এই সময়ত আপোনাৰ উন্নতি বৃদ্ধি পাব। লগতে চলি থকা পুৰণা যিকোনো সমস্যাই এই সময়ত দূৰ হৈ উঠিব। বন্ধুসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে কৰ্কট ৰাশি। এই ৰাশিৰ ভাগ্যৰ সহায়ত টকা পইচাৰ আমদানি ঘটিব। মহাদেৱৰ কৃপাত বিশেষ লাভ মিলিব। নিৱেশৰ ফালৰ পৰা এই সময়ত লাভপ্ৰাপ্ত হোৱাৰ যোগ ৰৈছে। যি পৰিকল্পনাত আপুনি কাম কৰিব, সেই পৰিকল্পনাত আপুনি এই সময়ত অৱশ্যেই সফল হ'ব। এই সময়ত আপুনি দ্ৰুতগতিত প্ৰগতিৰ দিশে আগবাঢ়ি যাব পাৰিব। লটাৰী ফালৰ পৰা কোনো লাভ পোৱাৰ সম্ভাৱনা ৰৈছে। লগতে ঘৰ পৰিবাৰত সুখ শান্তিৰ বাতাৱৰণ থাকিব। বন্ধুসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে মিথুন ৰাশি। এই সময়ত আপোনাৰ ভাগ্য আপোনাৰ সহায় থাকিব। কোনো ফালৰ পৰা ডাঙৰ আপুনি ধন লাভ পাব পাৰে। ঘৰ পৰিবাৰত সুখ শান্তিৰ বাতাৱৰণ থাকিব। দাম্পত্য জীৱনত থাকিব মধুৰতা। অবিবাহিত লোকৰ বাবে এই সময়ত কোনো বিবাহৰ প্ৰস্তাৱ আহিব পাৰে। ঘৰত কোনো মাংগলিক কাৰ্য হ'ব পাৰে। লগতে সন্তান প্ৰাপ্তিৰ প্ৰবল যোগ দেখা যায়। আহিব লগা সময়ত মহাদেৱৰ কৃপাত আপোনাৰ সকলো চিন্তা বা সমস্যা দূৰ হৈ উঠিব আৰু লাভৰ স্থিতি বনিব। কাৰ্যত সফলতা এই সময়ত আপোনাৰ অৱশ্যেই লাভ হ'ব। আপোনাৰ দ্বাৰা লোৱা যিকোনো নিৰ্ণয় সঠিক হিচাপে এই সময়ত প্ৰমাণিত হৈ উঠিব। বন্ধুসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে কন্যা ৰাশি। এই সময়ত আপোনাৰ উন্নতিক কোনোৱে বাধা দি ৰাখিব নোৱাৰে। লটাৰীৰ ফালৰ পৰা কোনো লাভ মিলাৰ এই সময়ত যোগ ৰৈছে। নতুন ব্যৱসায়ত লাভ মিলাৰ লগতে ব্যৱসায় আপোনাৰ বিস্তাৰ পাব। চাকৰিত উচ্চ পদ প্ৰাপ্তিৰ লগতে চাকৰিত পদোন্নতিৰো যোগ দেখা যায়। উচ্চ অধিকাৰীৰ সৈতে সম্বন্ধ আপোনাৰ মধুৰ হ'ব। এই মহাসংযোগৰ প্ৰভাৱত লাভ আপুনি অৱশ্যেই পাব। এই সময়ত বিভিন্ন দিশৰ পৰা আপোনাৰ ধন লাভ ঘটিব পাৰে। বন্ধুসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে মীন ৰাশি।
এই ৰাশিৰ বাবেও এই সময় থাকিব অতিকৈ শুভ হিচাপে। এই সময়ত আপোনাৰ লাভৰ স্থিতি বনিব, ব্যৱসায় বাণিজ্যত বিচৰাতকৈ অধিক লাভ মিলিব, ধন সম্বন্ধীয় সকলো চিন্তা এই সময়ত আপোনাৰ দূৰ হৈ উঠিব, এই সময়ত আপোনাৰ আয় বৃদ্ধি পাব, লগতে কোনো মহত্বপূৰ্ণ কামৰ পৰা এই সময়ত আপোনাৰ লাভ মিলিব। বন্ধুসকল, একেবাৰে শেষৰ ৰাশিটি হৈছে কুম্ভ ৰাশি। এই ৰাশিৰ ওপৰত এই সময়ত মহাদেৱৰ অসীম কৃপা থাকিব। মহাদেৱৰ নাম লৈ কৰা যিকোনো কামতে এই সময়ত আপুনি সফলতা পাব। জীৱনত চলি থকা সকলো দুখ কষ্ট বা চিন্তা এই সময়ত মহাদেৱে স্বয়ং দূৰ কৰিব। অর্থ লাভৰ নতুন নতুন দিশ প্রাপ্তি হব। অর্থ সম্বন্ধীয় সকলো চিন্তাই এই সময়ত আপোনাৰ দূৰ হৈ উঠিব। সাবধানতাপূৰ্বক বেপাৰ বাণিজ্য চলালে অধিক লাভ পাব। ঘৰ পৰিবাৰত সুখ শান্তিৰ বাতাবৰণ থাকিব। মহাদেৱৰ কৃপাত এই সময়ত আপোনাৰ সুখ সমৃদ্ধি লাভ হব। লগতে নতুন কোনো বাহন আদি কিনাৰো যোগ দেখা যায়। মুঠতে আহিব লগা সময় মহাদেৱ ভোলানাথৰ কৃপাত আপোনাৰ বাবে অতিকৈ শুভ ও উত্তম হিচাপে ৰব। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল লাগিলে, লগতে মহাদেৱ শিৱৰ অসীম কৃপা যদি আপোনালোকৰ ওপৰত সৰ্বদাই থকাটো বিচাৰে, তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখিবলৈ নাপাহৰিব। হৰ হৰ মহাদেৱ, জয় ভোলানাথ, জয় শিৱ শংকৰ, জয় মহাকাল।